অহা অক্টোবৰ নৱেম্বৰৰ পৰা 1960 টকাৰ পৰিৱৰ্তে আমি 2020 টকাত প্ৰতি কুইণ্টলত আমি ধান কিনিবলৈ আৰম্ভ কৰিম মই ৰাজ্যবাসীক অনুৰোধ কৰিম যে আপোনালোকৰ ঘৰত যদি এক মন ধানো যদি আছে এক কুইণ্টল ধানো যদি আছে আপোনালোকে চৰকাৰক দিয়ক যাতে উপযুক্ত মূল্যত চৰকাৰে ধান কিনিব পাৰে আৰু আমাৰ লৰা ছোৱালী আকৌ এবাৰ খেতি পথাৰলৈ উভতি যাব পাৰে অহা অক্টোবৰ নৱেম্বৰৰ পৰা 1960 টকাৰ পৰিৱৰ্তে আমি 2020 টকাত প্ৰতি কুইণ্টলত আমি ধান কিনিবলৈ আৰম্ভ কৰিম মই ৰাজ্যবাসীক অনুৰোধ কৰিম যে আপোনালোকৰ ঘৰত যদি এক মন ধানো যদি আছে এক কুইণ্টল ধানো যদি আছে আপোনালোকে চৰকাৰক দিয়ক যাতে উপযুক্ত মূল্যত চৰকাৰে ধান কিনিব পাৰে আৰু আমাৰ লৰা ছোৱালী আকৌ এবাৰ খেতি পথাৰলৈ উভতি যাব পাৰে